ঘৰতে অসমীয়া বাইদেউগৰাকী আছে, শ্ৰেয়াক স্কুলত থৈ তেখেতৰ ঘৰত অকণমান সোমাইছোঁ। কাপোৰ চিলাবলৈ দিয়া আছিলে মোৰ, সেইখিনি ঘৰত গৈ দেখাইছোঁ আপোনালোকক। আৰু এইটো আমাৰ টিকলা। হাই গুডিয়ন, হাই গুডিয়ন, হাই হাই কোৱা, হাই বুলি আকৌ হাই বোলো, হেল্ল' গুডিয়ন, হেল্ল' আপুনি শিকাই গয়া, আমি বলো মে শিকা রে, হাই বুলি কৈ দে। গুড মৰ্নিং এভৰিওৱান, সকলোকে অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। বাইদেউহঁতৰ ঘৰৰ পৰা আহিলোঁ, মানে সিহঁতৰ ঘৰত ভিডিঅ' বনোৱা নহ'লে সিহঁতৰ ইমানেই উৎপাত, মানে গোটেইখন গোট খালে আৰু কথা বতৰা পাতি পেলাই গুচি আহিলোঁ। মই যিহেতু তেতিয়া কৈছিলোঁ কাপোৰ কেইযোৰমান লৈছোঁ, মানে চিলাব দিছিলোঁ বাইদেউহঁতৰ, তাকে আপোনালোকৰ আগত আজি দেখাম। এয়া মই মিছোৰ পৰা কিনিছোঁ, যিহেতু এই পলিপাটৰ কাপোৰ, আৰু এইযোৰ মই মিছোৰ পৰাই লৈছোঁ। এইযোৰ কাপোৰৰ ভিতৰৰ ফালে এনেকৈ ৱৰ্কিংখিনি আছে, ভিতৰখিনি এনেকুৱা হয়। এইখিনি মানে বিয়া চিয়ালে পিন্ধিবলৈ বহুতেই সুন্দৰ হ'ব বস্তু, কাপোৰখিনি বহুত মৰম লাগিছে। আচলতে পলিপাটৰ নিচিনা লগা নাই, একদম বহুত মিহি মানে কাপোৰটো। আৰু এইযোৰ কাপোৰত লৈছে 966 ৰুপিজ লৈছে মাত্ৰ। মই এইযোৰ মিছোৰ পৰা কিনিছোঁ। ইয়াৰ মেখেলাখন দেখাইছোঁ, ইয়াৰ মেখেলাখন এনেকুৱা ষ্টাইলতে আছে। এইযোৰ ব্লাউজটো চিলোৱা নাই, এইটো মই নিজে চিলাম পিছত, যিহেতু মোৰ কাৰণে ডাঙৰকৈ ব্লাউজটো লাগে, গতিকে এইযোৰ এনেকৈ লৈছোঁ। আৰু এইযোৰ আছে, এইযোৰ ব্লু কালাৰে হয়, মানে মেখেলাখন ব্লু কালাৰৰ হয়। এইখন এনেকৈ মেখেলাখন বহুতেই মৰম লগা এখনো এইযোৰ। আৰু ইয়াৰ চাদৰখন দেখিছোঁ, এইখন চাদৰখনো বহুত মৰম লগা, মানে মই বহুত মৰম লাগিছে এইখন। এইযোৰ কাপোৰ মোৰ চবতকৈ বেছিকৈ মৰম লাগিছে। এইযোৰ মই মিছোৰ পৰাই লৈছোঁ, বাইদেউ ধুনীয়া কৈছে, টুপি চুপি খুৱাই দিছে ধুনীয়াকৈ। আৰু এইযোৰ লৈছে মাত্ৰ 792 ৰুপিজ, মানে এইযোৰ কাপোৰ ইমান সুন্দৰ কাপোৰযোৰ মাত্ৰ 792 ৰুপিজতে দিছে, বহুতেই মৰম লাগিছে কাপোৰযোৰ। ব্লাউজকেইটা মোৰ চিলোৱা হোৱা নাই আৰু। আৰু এইযোৰ লৈছোঁ মই, আৰু মই এইযোৰ কাপোৰ লৈছোঁ, এইযোৰ মানে এইযোৰ পলিপাটৰ নহয় বুলি কৈছে, এইযোৰ মিক্স পাটৰ বুলি কৈছে। এইযোৰ বহুত কোমল, মানে কাপোৰটো বহুতেই ধুনীয়া, আৰু কাপোৰযোৰ বৰ মৰম লাগিছে, মানে মোৰ এনেকুৱা হয় ভিতৰৰখিনি। আৰু ইয়াৰ বাইদেউ প্ৰতিশ্ৰুতি খুৱাই ধুনীয়াকৈ খুৱাই দিছে, আৰু ইয়াত টুপিও খুৱাই দিছে ধুনীয়াকৈ, বহুত ধুনীয়াকৈ খুৱাই দিছে, মানে ভাল লাগিছে মোৰ নিজৰে, বহুত সুন্দৰ লাগিছে কাপোৰযোৰ। এইযোৰ কাপোৰ মই মাত্ৰ 1400 ৰুপিজত, আৰু এইযোৰ ডেলিভাৰী চাৰ্জো দিব লাগে নেকি, ডেলিভাৰী চাৰ্জ এইটো 70 ৰুপিজ দিছোঁ, গতিকে 1470 ৰুপিজ হৈছে এইযোৰ কাপোৰৰ। আৰু বাকীকেইযোৰ কাপোৰত মই ডেলিভাৰী চাৰ্জ দিয়া নাই, ইয়াৰ এখন মেখেলাখন, এইখনৰ বাকীকেইযোৰ কাপোৰত মই ডেলিভাৰী চাৰ্জ দিয়া নাই, এই অকল এইযোৰ মিক্স পাটৰ কাপোৰযোৰেই ডেলিভাৰী চাৰ্জ লৈছে। আৰু মানে কি হয়, এইখিনি আমাৰ কাপোৰখিনি মোৰ কেতিয়াবা, অকল মই বিশেষকৈ এইবিলাক মেখেলা চাদৰ ইমানকৈ ব্যৱহাৰেই নকৰোঁ, মাত্ৰ কেতিয়াবা পাৰ্টি চাৰ্টি হ'লে মানে যাওঁ পিন্ধি পেলাই। আৰু ঘৰলৈ যেতিয়া যাওঁ, ঘৰলৈ গ'লে মানে ধৰক তাতো মই নিপিন্ধোৱেই, তথাপি মানে বিয়া চিয়া হ'লে মানে ধৰক কিবা ভাগত চাগত থাকিলে, ক'ৰবাত নামত যাবৰ হ'লে তেতিয়া এপাক পিন্ধোঁ। গতিকে মই কেইযোৰমান কাপোৰ লৈ লৈছোঁ, বহুতকৈ পাটৰ কাপোৰবিলাক পিন্ধিবলৈ বেয়া লাগে, মানে দামী কাপোৰবিলাক য'ত ত'ত পিন্ধিবলৈ ধুব নোৱাৰি, কিবা কৰিব নোৱাৰি, বহুতেই মানে বেয়া লাগে, গতিকে মই চিম্পল কাপোৰ কেইযোৰমান লৈছোঁ। আৰু মিছোৰ যদি বিচাৰে মই লিংকটো দিব পাৰিম। এইকেইযোৰ কাপোৰ মোৰ বহুতেই পচন্দ হৈছে, আৰু কেইযোৰমান কাপোৰ ল'ম বুলি ভাবি আছোঁ মিছোৰ পৰা। আৰু আজিৰ ভিডিঅ'টো ইমানেই, মাত্ৰ মই আজি কাপোৰকেইযোৰ দেখাইছোঁ। আৰু আপোনালোকৰ যদি ভাল লাগিলে ভিডিঅ'টো, তেনেহ'লে ভিডিঅ'টো লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব মোৰ চেনেলটো। আপোনালোক সকলোলৈকে বহুত বহুত ধন্যবাদ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে। আৰু মোৰ কাপোৰকেইযোৰ কেনেকুৱা লাগিলে জনাব। বাই বাই এভৰিওৱান, সকলোকে বহুত বহুত মৰম।